লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আমি যি স্থাপন কৰাৰ উদ্যোগ লৈছিলো সি এতিয়া প্ৰায় সম্পূৰ্ণ হৈছে। 90% কাম সম্পূৰ্ণ হৈছে। প্ৰতিমূৰ্তিটো উদ্বোধনৰ বাবে আমি ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছিলো যে আপুনি আহি প্ৰতিমূৰ্তিটো উদ্বোধন কৰিলে আমি ভাল পাম। প্ৰধানমন্ত্ৰী কাৰ্যালয়ে বিচাৰিছিলে যে সকলো ব্যৱস্থা সম্পূৰ্ণ হৈছে নে নাই, মই নিজে চাই গলো। এতিয়া যিখিনি মই দেখিছো এইখিনি মই জনাম, তাৰ ওপৰতে প্ৰধানমন্ত্ৰী অহাৰ সিদ্ধান্ত হ'ব। মই আশা কৰিছো যে মাৰ্চৰ প্ৰথম সপ্তাহত প্ৰধানমন্ত্ৰী ডাঙৰীয়া নিজে যোৰহাটলৈ হোলোঙা পাৰলৈ আহি এই প্ৰতিমূৰ্তিটো উদ্বোধন কৰাৰ সম্পূৰ্ণ সম্ভাৱনা। ইয়াতে প্ৰতিমূৰ্তি থাকিব, লগত দুটা মিউজিয়াম হ'ব, তাৰ কাম চলি আছে। আৰু মিউজিয়ামৰ লগত ইয়াত এখন গোটেই উদ্যান এখন হ'ব যাতে ৰাইজে আহি চাব পাৰে। অলপ সৰু ল'ৰা ছোৱালীৰ খেলাৰ কিছু সামগ্ৰীও বা খেলাৰ কিছু ব্যৱস্থাও অন্তৰ্ভুক্ত হ'ব। আৰু তাৰ লগত বিভিন্ন মুৰেল যিবিলাক আমাৰ সেই সময়ৰ সমৰ কলা আদিৰ ওপৰত বিভিন্ন মুৰেল আদিও প্ৰতিষ্ঠা হ'ব। আৰু অৰিজিনেল যিটো মৈদাম য'ত লাচিত বৰফুকনৰ সমাধি আছে সি যেনেকৈ আছে তেনেকৈ থাকিব। অন্তৰ্ভুক্ত কৰাটো সেই ৰাজ্যৰ চৰকাৰসমূহৰ কথা। আমি চিঠি পত্ৰ লিখিছোঁ, তেওঁলোকে মেটেৰিয়েল খুজিছিলে, তাৰ ওপৰত এতিয়া অৰূপ দত্ত ডাঙৰীয়াৰ পুথিখন অনুবাদ হ'ল। সকলো ৰাজ্য চৰকাৰলৈকে আমি নিৰ্বাচনৰ পিছতে সেই সেই ৰাজ্যত গৈ তাক আমি শুভ উদ্বোধনো কৰিম। আৰু ৰাজ্য চৰকাৰসমূহে এতিয়া মেটেৰিয়েলো বহুত পাই যাব যে কেনেকৈ অন্তৰ্ভুক্ত হ'ব লাগে। আৰু বিভিন্ন ৰাজ্যই ইতিমধ্যে লাচিত বৰফুকনৰ ওপৰত ল'ৰা ছোৱালীক জ্ঞান দিয়া আৰম্ভ কৰিছে। ৰচনা প্ৰতিযোগিতাত কিমান ৰচনা আছিলে সংকলন কৰিব নালাগে? ৰচনা কেইখনতো সংকলন কৰিব নোৱাৰি, 42 লাখ ৰচনা, 42 লাখ এখন দুখন নহয়। সেইখিনি ৱেবছাইটত পাৰ্মানেণ্ট হৈ আছে। হিন্দী, অসমীয়া, বড়ো সকলো ভাষাত আছে, ভাৰতৰ কেইবাটাও ভাষাৰ পৰা লিখিছিলে। আপোনালোকে ৱেবছাইটত গৈ চালেই 42 লাখ দেখা পাব। অসম্ভৱ হয়, আজিলৈকে কোনেও লিখাও নাই। আৰু যিখিনি কাম হৈছে এটা এটাকৈ ইমান ডাঙৰ প্ৰতিমূৰ্তি, ইয়াৰ পিছত এতিয়া 450 কলা কুশলী এখন লাচিত বৰফুকনৰ ওপৰত নাটক প্ৰস্তুত কৰিব। আৰু সেই শিল্পী কলা কুশলীসকলে বছৰত 4-5 বাৰ ভাৰতৰ বিভিন্ন স্থানত গৈ লাচিত বৰফুকনৰ এই ফুল ষ্টেজ ড্ৰামাবিলাক, ড্ৰামাখন তেওঁলোকে দেখুৱাব, য'ত হাতী ঘোঁৰা এইবিলাক অৰিজিনেল হয়। কিমান দিনৰ পিছত ৰাইজৰ কাৰণে মুকলি কৰি দিব পৰা? এইটো লগে লাগে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহি উদ্বোধন কৰাৰ পিছদিনাখনৰ পৰা। বিশ্ব পৰ্যটনস্থলী হ'ব যিহেতু, এইখিনি ক্ষেত্ৰতে পৰৱৰ্তী কেনেকুৱা ধৰণৰ আৰু পদক্ষেপ থাকিব নেকি? যিমানবাৰে আহিছো নতুন কিবা এটাটো হৈয়ে আছে। এতিয়া ৰাস্তাটো হ'ল, আজিও এতিয়া প্ৰতিমূৰ্তিটোৰ ওপৰত ফাইনেল কিছু কথা আলোচনা হ'ল যে একেবাৰে ওপৰলৈকে উঠি যাবৰ কাৰণে লিফ্ট এখন লগোৱাৰ কথাও হ'ল। লাহে লাহে প্ৰজন্মৰ পিছত প্ৰজন্ম ইয়াত সংযোজন হৈ গৈ থাকিব। ছাৰ, ইয়াৰ পৰা কিছু দূৰত লাচিতৰ দুজন দেহৰক্ষী মৈদামো আছে, কনাই খৰিয়া। লাচিত বৰফুকনক যেতিয়া আমি সম্বৰ্ধনা জনাম বা তেখেতক শ্ৰদ্ধা জনাম, তেতিয়া তাৰ গোটেই শৰাইঘাটৰ যুদ্ধখনকে সম্বৰ্ধনা জনোৱা হয়। আৰু ইয়াৰ লগত এতিয়া আলাবৈটো একেধৰণৰ কাম এটা চলি আছে। আৰু এনেকুৱাই প্ৰায় এইটো পৰ্যায়তে আলাবৈত য'ত 10,000 অসমৰ সেনাই একেদিনাই আত্মত্যাগ কৰিছিলে, তাৰো এটা ডাঙৰ সমাধিৰ কাম চলি আছে। অহা বছৰ সিও সম্পূৰ্ণ হ'ব। এই বহুত বড়া ষ্টেচু প্ৰতিমা হামলুগুনে নিৰ্মাণ কাম হাত মেলি আছা 135 ফিট আৰু উচ্চে ভি জ্যাদা হে। প্ৰধানমন্ত্ৰীজীকো হামলুগুনে নিমন্ত্ৰণ কিয়া হে কি আপ আকে ইয়ে প্ৰতিমা কা অনাবৰণ কিজিয়ে, হামাৰে লিয়ে বহুত হি সন্মান কি বাদ হোগা আসামবাসীও কে লিয়ে। প্ৰধানমন্ত্ৰীজী কা আগ্ৰহ ভি আনে কা মেনে এক বাৰ দেখ কে গিয়া, কেতনা পাৰ্চেণ্টেজ কমপ্লিট হোৱা হে নেহি হোৱা হে, অৰ যাকে PMO চে প্ৰধানমন্ত্ৰী কাৰ্যালয় চে বাত কৰকে প্ৰধানমন্ত্ৰীজী কা আনে কা কোই ভি এক ডেট ফিক্স কৰ। দিনো কা ইহা মে এক মিউজিয়াম হোগা, হামারে জো পুরানা এনসিয়েন হামারে জো ওয়ার থে উনকা জো কাফি সারে অভি ভি হাম তোপ বলতে হে, গুলি বারুদ মজুদ হে, হামারে হ্যাংদান হে, কই সারে আসাম কা সিজ হে জো ওয়ার কা সিম্বলাইজ করতা হে, জো হামারে ওয়ার আর্ট কো সিম্বলাইজ করতা হে। এসা এক মিউজিয়াম হোগা
और ऐसा एक जनरली आहो मीरा का ऊपर एक म्यूजियम होगा, दो म्यूजियम होगा। सबसे बड़ा बात इस क्षेत्र में ही लासित बरफुकन का समाधि भी है और उनका साथ काफी कुछ बाकी एडिशन भी होगा, युद्ध से जुड़े लाइट एंड साउंड शो भी होगा, युद्ध से जुड़े हथियारों का मतलब प्रदर्शन देखने के लिए मिलेगा। वो समय का जो हथियार का यूज हुआ था उसी को हम लोग यहाँ लाएगा। सर प्रधानमंत्री कब तक आने का उम्मीद है? वही उम्मीद है कि मार्च का पहला वीक में अगर आते हैं तो हमारे लिए सौभाग्य होगा, देखता हूँ।